আজি নতুন ভিডিও এটা লৈ চাবলৈ মন আছে। আজি আহিছোঁ গলসেপা মন্দিৰ, ভিডিওটো চাই গৈ থাকক। এই মন্দিৰটো আছে কমৈ ওচৰত, আৰু এইফালৰ পৰা আহিলে বঘৰা পৰা ওচৰতে হয়। আপোনালোকে আহিব আৰু ভিডিঅ'বিলাক চাই আপোনালোকে ছাবস্ক্রাইবটো কৰি থৈ যাব না। এতিয়া আমি ওলাই আহিলোঁ, পাহাৰৰ ওপৰত আছে, তেনেকৈ আহিব পাৰে। যদি বিয়া পাতিব মন আছে ইয়াত আহিলে চব পাতিব পাৰে, বিয়া আহি যাব আৰু। কিমানে আছিল ভিডিঅ'টো? দোকান এখন আছে।